স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। এইকেইদিন মাহঁতৰ খেতিবাতি কৰোঁতে বহুত কষ্ট হৈছে, সেইবাবে দেউতাই আজি মাংস লৈ আহিলে আৰু এয়া মায়ে আলু পিঁয়াজ কাটি ল'লে। আমি যিহেতু গাঁৱৰ মানুহ সেইবাবে চিম্পলকৈ খাই বহুত ভাল পাওঁ। এয়া তেলত মায়ে পিঁয়াজ আৰু নহৰু দি দিলে আৰু পিঁয়াজটো অলপ ৰঙচুৱা হোৱাৰ পাছত মাংসখিনি দি দিলে। অলপ দেৰি লৰোৱাৰ পাছত কাটি থোৱা আলু বিলাহী দি দিলে, ৰৈ যোৱা পিঁয়াজ আৰু নহৰু দি দিলে, পানী অলপ দি উতলিবলৈ দিলে আৰু অলপ সময়ৰ পাছত আমাৰ মাংস থালি ৰেডি। বৰ টেষ্টি হৈছিল দেই। আজিলৈ আহোঁ, বাই বাই।